নমস্কাৰ আৰম্ভ কৰিছো ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পিষ্ঠাত আজিৰ দিনটো তাৰ গতে প্ৰিয় দৰ্শক হাগছলি এতিবাণী শুনাবলৈ লৈছো নিজৰ কুকুৰটোৰ কাৰণে গৰাকীজন সদায় নেপোলিয়নৰ দৰে হয় বীৰপুৰুষ সেই গুণে কুকুৰক সকলোৱে প্ৰিয় কৰি তোলে আজি স্পেইনৰ সংবিধান দিৱস আজিৰ দিনটোতেই ফিনলেণ্ডৰ স্বাধীনতা দিৱস পালন কৰা হয় 1893 চনৰ আজিৰ দিনটোতেই অসমৰ সমাজসেৱক সমাজ সংস্কাৰক ধৰ্মগুৰু আৰু স্বাধীনতা সংগ্ৰামৰ মুক্তিযুঁজাৰু কৃষ্ণানন্দ ব্ৰহ্মচাৰীৰ জন্ম হয় 1897ত লণ্ডন চহৰ অনুজ্ঞাপত্ৰ প্ৰাপ্ত টেস্কিকেপ সেৱা প্ৰদান কৰা বিশ্বৰ প্ৰথমখন চহৰ হিচাপে পৰিগণিত হয় 1911ত মংগোলীয়া ৰুছ নিৰাপত্তা অঞ্চলত পৰিণত হয় 1917ত ফিনলেণ্ডে ৰাছিয়ান সাম্ৰাজ্যৰ পৰা স্বাধীনতা লাভ কৰে 1917 চনত কানাডাৰ এটা অস্ত্ৰশস্ত্ৰ দ্বীপত হেলিফেক্স বিস্ফোৰণত 1900ৰো অধিক লোকৰ মৃত্যু হয় 1921ত ব্ৰিটেইন আৰু আয়াৰলেণ্ডৰ প্ৰতিনিধিৰ মাজত এংলো আইৰিছ চুক্তি স্বাক্ষৰিত হয় 1922ত স্বতন্ত্ৰ আইৰিছ ৰাজ্য প্ৰতিষ্ঠা কৰা হয় 1929ত তুৰস্কত প্ৰথমবাৰৰ বাবে মহিলাই ভোটাধিকাৰ লাভ কৰে 1937 চনৰ আজিৰ দিনটোতেই ভাৰতীয় অভিনেত্ৰী গায়িকা নৃত্যশিল্পী পৰিচালক আৰু প্ৰযোজক সাবিত্ৰী গণেশানৰ জন্ম হয় 1941ত ব্ৰিটেইনে ফিনলেণ্ড ৰোমানিয়া আৰু হাংগেৰীৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰে 1942 চনৰ আজিৰ দিনটোতেই অষ্ট্ৰিয়ান ঔপন্যাসিক নাট্যকাৰ চিত্ৰনাট্যকাৰ আৰু অনুবাদক পিটাৰ হেণ্ডুকেৰ জন্ম হয় 1982 চনৰ আজিৰ দিনটোতেই পাকিস্তানী শাস্ত্ৰীয় সংগীতৰ কণ্ঠশিল্পী ৰোশন আৰা বেগমৰ মৃত্যু হয় 1989ত অষ্টিন নামৰ ধুমকেতুটোৰ আৱিষ্কাৰ হয় 1989 চনত সমাজবাদৰ অন্ত পৰাৰ পিছত পূব জাৰ্মানীত প্ৰথমখন অকমিউনিষ্ট চৰকাৰ প্ৰতিষ্ঠা কৰা হয় 1990ত বাংলাদেশৰ একক নায়কত্ববাদী জেনেৰেল হুছেইন মহম্মদ এৰছাদৰ পতন হয় 1992ত বাবৰি মছজিদ ধ্বংস কৰা হয় বিশ্বৰ হিন্দু পৰিষদ আৰু সহযোগী সংগঠনসমূহৰ এক বৃহৎ কৰ্মীৰ দ্বাৰা বাবৰি মছজিদ ধ্বংস কৰা হৈছিল 1997 চনৰ আজিৰ দিনটোতেই পঞ্জাৱী কণ্ঠশিল্পী জগমোহন কৌৰ মৃত্যু হয় 2017ত তদানীন্তনত আমেৰিকাৰ যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে ঘোষণা কৰিছিল যে আমেৰিকাই জেৰুছালেমক ইজৰাইলৰ ৰাজধানী হিচাপে স্বীকৃতি দিব আৰু ইজৰাইলস্থিত আমেৰিকা যুক্তৰাষ্ট্ৰৰ দূতাবাস তেল আভিভৰ পৰা জেৰুছালেমলৈ হস্তান্তৰ কৰাৰ পৰিকল্পনাৰ নিৰ্দেশ দিয়ে এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ